ভিডিওটো অলপমান বেলেগ ধৰণৰকৈ বনাব লগা হ'ল। তো চাওক বন্ধুসকল, লোনৰ ব্যৱস্থা কৰি দিয়া যায় মোৰ ফাৰ্মত। তো এইখন মই আপোনালোকে দেখিছে মোৰ ৰেজিষ্ট্ৰেশ্যন কপিটো হয়। তো প্ৰিন্স গোটাৰিয়ান ডেৰী, বাকী মোৰ এইটো নম্বৰ হয় ৰেজিষ্ট্ৰেশ্যন। এইটো মই যোৱা মাহৰ জানুৱাৰী মাহৰ 1 তাৰিখত 15 তাৰিখে এইটো লোনৰ কাৰণে কাগজ বনাইছিলোঁ। এই কাগজখিনি এতিয়া পঠাব লাগে। তেখেতে 7,80,000 এটা লোন চেংচন মানে অলৰেডি হৈছে। আৰু আচলতে এই কাগজখন মই ইয়াৰ আগতে মানে ছাগলী বহুতকেইটা লোন বনাই দিছোঁ, কিন্তু গৰুৰ ওপৰত কোনো এনেকৈ লোন বনাই দিয়া নাই। কিন্তু এইবাৰ এইটো লোন বনাই দিছোঁ, এইটো অৰুণাচলৰ হয়, লোনৰ হেৰি বনাই দিছোঁ। তো তেওঁ লোন লৈছে এনেকৈ, অলৰেডি লোন চেংচন হৈ গ'ল। চেংচন হৈ যোৱাৰ পিছত কিন্তু এই খালি মানে ডকুমেণ্টছটো লাগে, মই একো লোৱা নাই। তেখেত মোৰ এজন ভাল বন্ধু হয়, তেখেত ডিষ্ট্ৰিক্ট ভেটেনাৰী অফিচাৰ হয় অৰুণাচলৰ। তো তেখেতৰ মই একো সেনেকুৱা একো পইচা পাতি লোৱা নাই, কিন্তু তেখেতক আৰু বনাই দিছোঁ। তো যদি মানে এটা ভাল সম্বন্ধ এজন ফাৰ্মাৰ পৰা এজন ফাৰ্মাৰ লগত থাকে, নিশ্চয় এনেকৈ বস্তু কিছুমান পোৱা যায়। তেখেত এজন ফাৰ্মাৰ হয়, ডক্টৰ হ'লেও এজন ফাৰ্মাৰ হয়, তেখেতৰ সোলালিকৈ লোনটো লৈছে, ঠিক আছে। তেখেতৰ সোলালিকৈ লোনটো লৈছে আৰু মই এই লোনটো বনাই দিছোঁ। 6 জনী এইচ এফ আৰু 2 জনী জাৰ্চি হিপাৰ, মানে হিপাৰ 2 জনী জাৰ্চি, সেইটো বনাই দিছোঁ। তাৰপিছত কেটলগটো আছে, সেইটো মই আছে, মই দেখাম আপোনালোকক কি কয়। কটেশ্যনটো কেটলগ হৈ আছে, কটেশ্যনটো আছে, কটেশ্যনটো দি তেওঁলোকক এনেকৈ লোনটো চেংচন কৰাই দিছোঁ। তো কোনোবা মানুহ যদি মানে কেতিয়াবা ফিউচাৰ এনেকুৱা লোনৰ কাৰণে থাকে, কিন্তু মই চবকে নকৰিম এতিয়াই কৈছোঁ, এনেকুৱাও মানুহ আছে মানে লোনৰ কাৰণে কাগজ বনাই দিছোঁ অলৰেডি। মই কাৰোবাক এবাৰ এজন মানুহক 48,00,000 টকাৰ লোন বনাই দিলোঁ, কিন্তু সেই মানুহজনে আনকি মোক এইটো নকলেগৈ, ললিত তুমি মিঠাই খাবা, ঘৰৰ গোটেইখিনি ল'ৰা ছোৱালী মিলি পেলাই মিঠাই খাবা, এই 500 দিছোঁ, সেইটোও নকলে। তো 48,00,000 টকাৰ লোন লৈছে, কিন্তু মোক মানে মিঠাই খাবলৈ কাৰণে 500 টকাটাও দিব নোৱাৰিলে। সেনেকুৱা মানুহৰ কাৰণে নহয়, এইটো তেখেত মোৰ বন্ধু হয়, তেখেতৰ বন্ধু খাতিৰত এইটো মই বনাই দিছোঁ। আৰু যদি সেনেকুৱা কোনোবা মোৰ ভাল বন্ধু বা ভাল চিনাকি সেনেকুৱা যিবিলাকখন বা মোৰ পৰা আগতে ছাগলী লোৱা মানুহ, তেওঁলোকক মই সহায় কৰি দিব পাৰোঁ দেই, এনেকৈ লোনটো বনাই দিয়া গৈছে। তো বাকী ভিডিঅ'টো চালে ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। নিশ্চয় আপোনালোকক কেতিয়াবা নহয় কেতিয়াবা এই চেনেলটোৰ যোগেদি কেতিয়াবা নহয় কেতিয়াবা কিবা নহয় কিবা এটা মানে ভাল প্ৰফিট হ'বই হ'ব কেতিয়াও। মানে মই সদায় এটা কথাই কওঁ, সদায় মানুহৰ প্ৰফিটৰ কাৰণে কামবিলাক কওঁ, 100% প্ৰফিট কিবা নহয় কিবা এটা হ'ব। এই চাওক গোটেইটো বস্তুটো মোৰ ষ্টাম্প চিষ্টাম্প চব মই আপোনালোকক দেখাই দিছোঁ, ইয়াত কোনো হেৰি নাই। বাকী মই যিখন কাগজ দিওঁ সেইখন কাগজতো ধৰক আপোনাৰ ছাগলীৰ কাৰণে এখন কাগজ দিলোঁ, এইখন কাগজেদিও লোন মানে পাছ কৰিব পৰা যায়, এখন কাগজেদিও, খালি এখন কাগজেদি। কাৰণ মোৰ এইটো নম্বৰটো যে এইটো মোৰ চৰকাৰী ৰেজিষ্টাৰ নম্বৰ হয়। মই 4,45,000 টকা দি পেলাই ৰেজিষ্টাৰ কৰা গৈছে, আৰু প্ৰতি মাহে মাহে প্ৰতি বছৰে বছৰে ৰিনিউ কৰা যায় ইয়াক, ঠিক আছে, প্ৰতি বছৰে বছৰে ৰিনিউ কৰা যায়। মই আপোনালোকক মই সেইটো দেখাই দিম। তো চাওক এইটো মোৰ প্ৰতি বছৰে বছৰে এখন মোৰ ফাৰ্ম ৰেজিষ্ট্ৰেশ্যন কপিটো হয়, এইটো প্ৰতি বছৰে বছৰে এনেকৈ ৰেনু কৰা যায় বস্তুটো। আজিকালি আপোনালোকে এইটো যদি মানে বনায় তেতিয়াহ'লে আমাৰ আগতেতো ডিষ্ট্ৰিক্টত দিছিলে, এতিয়া ডিষ্ট্ৰিক্টত নিদিয়ে, এতিয়া আপোনালোকে ষ্টেট লেভেলত এইটো বনাব লাগিব। আজিকালি বনাব বহুত টান হ'ল, কিন্তু মই তেতিয়াই বনালোঁ 2021ত, সেইটো মানে ভাল কাম কৰিলোঁ মই। তো এনেকৈ আপোনাৰ এইটো ৰেজিষ্ট্ৰেশ্যন কপিটো ইয়াৰ এটা কপি দিয়া যায়। এখন ফাৰ্মৰ পৰা এনেকৈ গৰু লৈছিলে, এখন ফাৰ্মৰ পৰা এনেকৈ ছাগলী লৈছিলোঁ বুলি। তো সেনেকৈ আপোনাৰ লোনবিলাক পাছ হয়, ঠিক আছে। মই আপোনালোকক দেখাই দিলোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিলে। থেংক ইউ, অল দ্য বেষ্ট।